everyone, namaskar and welcome back to my channel. Eta notun din aru eta notun vlog ole moi Pooja apnalok hokoleke mor YouTube channel DREAMY vlogs ole swagatam janaisu. So first of all, wish you all a very happy new year. আপোনালোক সকলোকে নতুন বছৰৰ বেছা থাকিল মানে আই নো কি অলমোস্ট 2 উইকস মান পাৰ হৈ গল বাট যেহেতু আজিৰ এই ভিডিওটো থ্ৰু আমি ফাৰ্স্ট টাইম এই বছৰটো লগ পাইছো সো হেতু কাৰণে নিউ ইয়াৰ উইশ তো ভাই বনতা হে নহয় জানো আৰু লগতে আপোনালোক সকলোকে ভোগালী বিহুৰ বহুত উলগ জনালো আশা কৰিছো আপোনালোকৰ আহি থকা বছৰটো আৰু আহি থকা দিনকেইটা আৰু বেছি ভোগালী আৰু ভাল হওক সো ইয়েস গাইজ আজি হয় বছৰৰ প্ৰথমটো বিহু মানে মাঘৰ বিহু আৰু গাইজ বতৰটো আজি ইমান বেয়া কৰিছে মানে জুৱাকালিটো উৰুকাৰ দিনা পুৰা বৰষুণ আছিলে বাট ষ্টিল আমি হে ঘৰতে অলপ সলপ কিবা কিবি বনাই মিলি মানে ঘৰতে খালো একচুয়ালি আমাৰ গাঁৱত বাৰু পাতিছে নপতা নহয় বাট ষ্টিল আমি যিহেতু তাত গৈ মিলি নাখাওগে সো হেতু কাৰণে যোৱা নহল আৰু পাপাও যিহেতু স্যাটাৰডে আছিলে জুৱাকালি তো হেতু কাৰণে পাপায়ো মাছ মাংস যিহেতু নাখায় সো হেকাৰণে আমিও ঘৰতে তেনেকে কৰা নাই অলপ সলপ কিবা কিবি বনাই মিলি খালো আৰু গাইজ আজি এয়া দেখিছেনে পুৰা মই ধুনিয়াকৈ চাদৰ মেখেলা পিন্ধি ৰেডি হৈ গলো বিহু বুলি মানে নৰ্মালি তো তেনেকৈ একো মানে চাদৰ মেখেলা পিন্ধা নহয় বাট এনেকুৱা কিবা কিবি স্পেশাল যদি অকেশন থাকে বা ক'বাত যাও হে তেনেকৈ পিন্ধা হয় সো হেতু কাৰণে মইও আজি পুৰা ধুনিয়াকৈ একদম মেখেলা চাদৰ আৰু অকমান অসমীয়া গহনা পিন্ধি মেলি ৰেডি হৈ লৈছো মানে একচুয়ালি মই ভিতৰত অকমান ৰিল সিল কিবা কিবি শুট কৰি আছিলো সো হে আৰু মই এতিয়া গাছা ধুই মেলি ৰেডি হৈ গলো আৰু ভাবিলো যে ব্লগটো ষ্টাৰ্ট কৰো বুলি সো দ্যাট আপোনালোকৰ সৈতে মই মোৰ নিজৰ বিহু সেলিব্ৰেশন মানে আমি কেনেকৈ ইয়াত ঘৰত মাঘৰ বিহু সেলিব্ৰেট কৰিছো হেকে দেখাও বুলি ভাবিলো সো ইয়েস গাইজ এতিয়া হে মই যাম ভিতৰত মানে চাটা খাওঁগৈ বিকজ জাস্ট শুই উঠিছোৱে আৰু ইমান ঠাণ্ডা লাগিছে সো হে মই ভিতৰলৈ যাওঁ মানে কাপোৰ চেঞ্জ কৰো আৰু তাৰ পিছত আমাৰ একচুয়ালি মই মোৰ ফ্ৰেন্ড কেজন মানক ইনভাইট কৰিছো বিহু খাবলৈ কাৰণে সো হে অহতি আহিম বুলি কৈছে মানে অহতি নন আছামিজ হয় সো হেতু কাৰণে অহতি লাইক বছৰত মানে অকল বিহুৰ কাৰণে ৱেট কৰি থাকে পিঠা খাবলৈ কাৰণে যেহেতু মানে বিহুতে পিঠা বনে সো ইয়েস গাইজ মই এতিয়া ভিতৰলৈ যাওঁ সব কাম চাম কৰি লওঁ আৰু মাকো অলপ হেল্প কৰি মেলি দিওঁ তো মায়ে সেই বস্তুখিনি ৰেডি কৰি আছে তাৰপিছত আমি চাটা খাই মেলি খানা বনাব লাগিব সো ইয়েস গাইজ ভিডিওটো শেষৰলৈকে চাই থাকিব আৰু যদি আপোনালোকে মোৰ এই ভিডিওটো চাই ভাল পায় তেন্তে প্লিজ ভিডিওটো লাইক আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব I know আপোনালোকৰ কাৰণে just it's a red button but আমাৰ কাৰণে it's really a very big thing because আপোনালোকৰ হে সাবস্ক্ৰাইব বা লাইক বা ভাল কমেন্টস এ আমাক মোটিভেশন দিয়ে কি আমি আৰু ভাল কাম কৰি যাওঁ আগলৈ সো ইয়েস গাইজ এটা বেছি দেৰি নকৰো বলক ভিতৰলৈ যাওঁ আৰু তাৰ পিছত মই আজি মোৰ এই মাঘ বিহু স্পেশাল ব্লগটো কন্টিনিউ কৰি আছো গাইজ এয়া হৈছে আমাৰ আজিৰ বিহু স্পেশাল পিঠা প্লেটাৰ আৰু মই পুৰা ধুনিয়াকৈ সজাই মেলি লৈছিলো আৰু এই গুটেখিনি গাইজ মই আৰু মাই মিলি পেলাই ঘৰতে বনাইছো আৰু এয়াত আছে পিঠা লাডু নাৰিকলৰ লাডু তিলৰ লাডু মুড়ি লাডু আৰু তাৰ পিছত নাৰিকলৰ চিৰা আৰু দুটা টাইপৰ তিল পিঠা আছে এটা তিল দিয়া আৰু এটা নাৰিকল আৰু এটো হৈছে গুজিয়া সো ইয়েস গাইজ আমি এতিয়া লাঞ্চৰ কাৰণে সব ৰেডি কৰি লৈছো আৰু এইখিনি হৈছে হাঁহৰ মাংস কাঠালু আৰু এইফালে এনেকৈ সব মই পুৰা কাটি মেলি ধুনিয়াকৈ সজাই মেলি ৰেডি কৰি লৈছো আৰু আজি বনাব মাটি দাইল কুলা মাটি দাইল কাঠালুৰ হৈতে যেহেতু বিহু হয় আৰু এইখিনি আমি এটা মিক্স সবজি বনাম ভাবিছো সো মই এটা কাম কৰিছো মই জলদি এইখিনি কৰি লৈছো আৰু তাৰ পিছত মই আপোনালোকক একেবাৰে লগ পাই আছো আৰু এয়া ইফালে মায়ে খানা বনাইছে হয় না মা আজি বিহু কেনেকুৱা মাংস বনাইছো আলু হাঁহৰ মাংস তাৰপৰা ফুলকবি মটৰ আলু মাছ আৰু এয়া ইফালে মাছৰ সবজি আৰু এয়া হাঁহ আৰু আলু মানে জেনাৰেলি তো হাঁহত আলু নিদিয়ে বাট মই যেহেতু মানে আলু ফেন তো হেতু কাৰণে মোৰ কাৰণে তো সব সবজিতে অলমোস্ট আলু দিয়া হয় তো হে আৰু এফালে মাই পুৰা বিজি খানা বনোৱাত টেষ্ট কৰিছো হাঁহৰ মাংস কি হৈছে টেস্টিং কৰিবলৈ হৈয়ে গ'ল নেকি আৰু হেই আহিটো চেৰি আহি গ'ল চেৰি হাই ৰবা মই খাখিনি হেই টেষ্ট নিমখটো চাই দিম ঠিক আছে ভালো ঠিক আছে মজা একচুয়ালি এই পার্টটো সবৰে ফেভারিট হয় মানে সবৰে ঘৰ ইনফ্যাক্ট আমাৰো ঘৰত মানে আমাৰ যেতিয়া মায়ে খানা বনাই গতে মাংস চাংখ বনাই এটা টেস্টিং কৰিবলৈ সদায় ময়ে পাওঁ সো হে আৰু পুৰা একদম টেস্টি বনাইছে মজা মা সে কেনেকুৱা মজা চেৰি হাই সো হে এতিয়া আমি ভিতৰত যাওঁ মানে মোৰ সবজি বনাবলৈ আছে তো মই সবজিখিনি পটককে বনাই লওঁ মানে ইয়াত মাংস আৰু হেৰি কিন্তু অলমোষ্ট হৈ গ'ল তো দাইল চাইল সব ৰেডি কৰা আছে তো মই ভিতৰত যাম আৰু আমি বনাম কি সবজি কি বনাম চেৰি আমি হে কি বোলে মাহি সুমতে কৰিয়া
মোক কৈ দিয়া আৰু এয়া ফাইনেলি আমাৰ লাঞ্চ ৰেডি হৈ গ'ল আৰু আজি বনাইছিলে জহা চাউলৰ ভাত তাৰপিছত এয়া দুটামান পিঁয়াজ ফ্ৰাই কৰিছিলোঁ এণ্ড দেন এইখিনি হৈছে মিক্স চব্জি আৰু তাৰপিছত এয়া হৈছে মাছ ফ্ৰাই বেঙেনা ফ্ৰাই বিনছ ফ্ৰাই আৰু এইখিনি অলপমান জ্বলা চব্জি বনাইছিলোঁ মাছৰ পেটুৰ লগত আৰু মই লগতে ফ্ৰাই কৰিছিলোঁ কেইটামান ফুলকবি এণ্ড ফাইনেলি এয়া হৈছে হাঁহৰ মাংস গাইজ মই আপোনালোকক ক'ব নোৱাৰোঁ একদম পূৰা আল্টিমেট লেভেলৰ টেষ্টি বনিছিলে আৰু লাষ্ট বাট নট দ্য লিষ্ট এইখিনি হৈছে কাঠআলু আৰু মাটি দাইল যোনটো একচুৱেলি মোৰ পাৰ্চনেল ফেভৰেট হয় চ' সেয়াই আৰু এইখিনিয়ে হৈছিলে আমাৰ আজি বিহু স্পেচিয়েল লাঞ্চ 2 hours later. So guys, আমি এতিয়া ওলাই আহিছো অলপ ফুৰিবলৈ কাৰণে মানে বগীবিল ফালে অলমোষ্ট দেৰিয়ে হৈ গ'ল ফালে পুৰা ছানছেট হ'বলৈ হ'ল মানে সোনকালে গ'লে পোহৰটো তাত ভাল পায় আদাৰৱাইজ তাত পিকচাৰ্ছ একদম বেয়া আহে পুৰা একো ভাল নাহে চ' সেয়াই ব'লক মই আপোনালোকক এতিয়া আমাৰ বগীবিলৰ ব্ৰিজটো দেখাওঁ আৰু বহুত ধুনীয়া এটা ছানছেট আৰু তাত ৰিচেণ্টলি এখন নতুন আই গেছ ৰেষ্টুৰেণ্টো খুলিছে মানে আমি যাওঁতে তাত অপেনিং কৰা নাছিলে খোলা নাছিলে বাট এতিয়া সেই ৰেষ্টুৰেণ্টটো ষ্টাৰ্ট হৈ গ'ল চাগে তো আমি খাবলৈ কৰিবলৈ নাযাওঁ বাছ এনেই অলপ ফুৰিবলৈ ওলাই আহিছোঁ হাই So guys, আমি এতিয়া বগীবিল পালোহি আৰু এয়া হৈছে বগীবিল ব্ৰিজ পুৰা দেখিছেনে ইফালে পুৰা কুঁৱলী পৰি আছে একচুৱেলি মোৰ ওৱান অফ দ্য ফেভৰেট প্লেচেছ হয় ইয়াত ডিব্ৰুগড়ত মানে মই যেতিয়াও লাইক ক'ত ফুৰিব মন যায় ওচৰত তো মই ইয়াত আহি যাওঁ আৰু আমাৰ ঘৰৰ পৰা একদম ওচৰতে জাষ্ট 15 মিনিটছৰ ৰাস্তা আৰু দেখিছেনে পুৰা ধুনীয়া ব্ৰিজ আই ষ্টিল ৰিমেম্বাৰ লাইক লাষ্ট 2 বছৰ আমি ইয়াত পিকনিক খাইছোঁ বাট এইবাৰ আমি অহা নাই মানে আমাৰ ইউনিভাৰ্চিটিৰ যিমানখিনি ফ্ৰেণ্ড আছিলে আগতে আমি ইয়াত আহোঁ পুৰা পিকনিক চিকনিক খাওঁ আৰু এনেকৈ জানুৱাৰী ফেব্ৰুৱাৰী মান্থত তহঁতি ঘৰৰ পৰা অহাৰ পিছতে আমি পিকনিক খাওঁ চ' সেই কিছুমান কথা বহুত মনত পৰে মানে এতিয়া যেতিয়া ক্লাছেছ কমপ্লিট হ'ল বা পঢ়ি মেলি কমপ্লিট হ'ল সেই ইউনিভাৰ্চিটি লাইফ বা স্কুল লাইফ এইবোৰ বহুত মিছ কৰোঁ আৰু একচুৱেলি হয়ো যে কিমান মানে সেইখিনি টাইম চাওঁতে পাৰ হৈ যায় মানে বিশ্বাস নালাগে যে ইমান জলদি আমি জাষ্ট ইউনিভাৰ্চিটিত এডমিশ্যন লৈছিলোঁ আৰু কেতিয়া আমাৰ গ্ৰেজুৱেশ্যন কমপ্লিট হ'ল কেতিয়া মাষ্টাৰ গ্ৰেজুৱেশ্যন কমপ্লিট হৈ গ'ল আৰু চব লাইক খতম হৈ গ'ল এতিয়া চবেই নিজৰ নিজৰ লাইফত বিজি কিছুমানে জবছ কৰি আছে বা কিছুমানে এনেকৈ ঘৰতে আছে যেনেকৈ মই ঘৰতে আছোঁ চ' সেয়াই এতিয়া আমি অকণমান ইয়াতে ফটো চটো তুলি লওঁ বিকজ সেই আন্ধাৰ হ'বলৈ হৈছে আৰু আন্ধাৰ হৈ গ'লে যিহেতু ফটোজ ভাল নাহিব চ' য়েছ গাইজ যেতি কিয় কৈ আছা মই ভিডিঅ' কৰি আছোঁ কি বোলে ৰাস্তাতে ক্ৰছ কৰি লওঁ একচুৱেলি বতৰটো অকণমান ডাৱৰীয়া থাকিলেহে মানে ক্লাউডছখিনি আহি থাকে না তাত দেখিবলৈ বেছি ভাল লাগে অ' বাপৰে হৰ্ণছত নমৰাকৈ গাড়ী আহি গৈছে যে আৰু সেইফালে এখন নতুন ৰেষ্টুৰেণ্ট খুলিছে ৰেষ্টুৰেণ্টখনৰ নামটো একচুৱেলি গম পোৱা নাই আমি লাষ্ট টাইম যাওঁতেতো তাত মানে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছিলে তো একো তেনেকৈ হোৱা নাছিলে তো মই সেইদিনা স্বাগতাক মেছেজ কৰিছিলোঁ স্বাগতাই কৈছিলে আকৌ অ'পেন কৰিলে যাবা ভাল আছে বুলি কৈছে দেই মানে শুনিছোঁ মই এতিয়ালৈকে যোৱা নাই মোৰ কিছুমান ফ্ৰেণ্ডছে কৈছিলে তো সেই তাইয়ে কৈছে যে ভাল হয় বুলি এতিয়াহে ব'লক চাওঁগৈ আৰু এইখন হৈছে বগীবিল ৰিভাৰফ্ৰণ্ট মাল্টি কিউজিন ৰেষ্টুৰেণ্ট চ' সেই ব'লক গৈ পেলাই চাওঁ কেনেকুৱানো হয় বিকজ ইণ্টেৰিয়ৰটো মই দেখা নাই মানে আজি আই গেছ মাঘৰ বিহু বুলি মানে মানুহ কমেই আছে বাট জেনেৰেলিটো ইয়াত পূৰা মানুহ ফুল হৈ থাকে আৰু সেইফালে একচুৱেলি এটা ষ্টেজ নিচিনা আছে সেইফালে তো চব মানুহ তাত ফটোজ এণ্ড অল ক্লিক কৰিবলৈ আহে পূৰা বতাহ মাৰিছে মোৰ ফেভৰেটটো সেইফালে one of the best views in the town এতিয়া আমি সেই অলপ সেইফালে নামি পেলাই যাওঁ কিনো আছে চাওঁগৈ একচুৱেলি ইফালে আৰু এখন ৰিভাৰ বোট আছে মানে তাত কাঞ্চনজুংগা বুলি আপোনালোকে হয়তো শুনিছে চাগে তো আমি খালি তাত এতিয়া নাযাওঁ আৰু তাত একদম পূৰা ঘূৰা চুৰা চব সহতি থৈছে আৰু ইভিনিং টাইমত পূৰা লাইট চাইট জ্বলাই দিয়ে তাত দেখিবলৈ আৰু বেছি ভাল লাগে একচুৱেলি এইটো ওৱান অফ দ্য বেষ্ট স্পট হয় ডিব্ৰুগড়ৰ মানে আপোনালোকে যদি ডিব্ৰুগড়ৰ বাহিৰৰ হয় তেন্তে প্লিজ এবাৰ আহিব বিকজ বহুত ধুনীয়া লোকেশ্যন হয় প্লাছ সেইফালে সেইখন ৰেষ্টুৰেণ্টো আছে তাত বহুত ভাল ভাল খানা পায় মানে আজি আমি খানা খোৱা নাই বিকজ অলৰেডি ঘৰত খানা খায়ে আহিছোঁ তো সেইটো কাৰণে আমি অকল ফুৰিবলৈ আহিছিলোঁ আৰু সেইফালে সেইটো বনাই আছে পৰ্ট মানে গংগা বিলাস নামৰ যোনটো মানে শ্বিপ আছে তাকে ইয়াতে আই গেছ সিহঁতি হেৰি কৰিব
তো তাৰ কাৰণে ইয়াত পুৰা ধুনীয়াকৈ পৰ্ট এণ্ড অল বনাই দিছে আৰু এই এৰিয়াটোতো এতিয়া বহুতখিনি ডেভেলপ হৈ যাব মানে যোৱাকালিৰ পৰা যিহেতু ষ্টাৰ্ট হ'লে আৰু 52 ডেইজৰ পিছত মানে গংগা বিলাস যোনখন শ্বিপ আছে তো সেইখন ইয়াত আহিব তো সেয়াই আৰু আমি অলপ অকণমান বোলো ফুৰি আহোঁ যিহেতু বিহুত অকণমান ফটো চটো ভালকৈ তুলি ল'লোঁ মানে জেনেৰেলি কি হয় মইতো ঘৰতে থাকোঁ তো ওলাই অহা নহয় তো সেই ওলাই আহিলে মানে যিমানখিনি পাৰোঁ ফটোজ আৰু ৰিলছ পূৰা ধুনীয়াকৈ ক্লিক কৰি লওঁ চ' এয়াই হৈছে আমাৰ বগীবিলৰ ব্ৰিজ সেইখন পূৰা ইফালে পূৰা কুঁৱলী হৈ আছে মানে আজি যিহেতু ডাৱৰীয়া ন তো সেইফালে পূৰা কুঁৱলী হৈ আছে Several song-filled hours later. চ' গাইজ আমাৰ এতিয়া হৈ গ'ল পূৰা ঢেৰ ফটো চটো তুলিলোঁ পূৰা ভাগৰ লাগি গৈছে নাচি নাচি পূৰা ৰিল চিল বনাই ল'লোঁ চ' গাইজ আপোনালোকে যদি মোৰ সেই ফটোজ বা ৰিলছখিনি চাব বিচাৰে তেতিয়া প্লিজ মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰি ল'ব বিকজ মই তাতো পূৰা ছুপাৰ এক্টিভ থাকোঁ মানে পূৰা চিৰি দি আহিলোঁ ন পূৰা একদম ফুপাই আছোঁ মই নাজানো দেই আৰু মই কেইটামান ফুল পালোঁ তো সেইকেইটা লৈ লৈছোঁ মানে ফুল বুলি ক'লে মোৰ পূৰা বেলেগে অবছেশ্যন মই য'তো ফুল দেখোঁ মানে এটা হ'লেও ছিঙি লওঁ মানে ভাল ফুল হ'লে নিচিঙো বাট এনেকুৱা টাইপৰ এইটো বগেনভিলিয়া হয় তো এইটো পালোঁ তো মই সেই দাদাজনক সুধিলোঁ যে দাদা ফুলটো মই লওঁ নেকি তো দাদাজনে দি দিলে তো মই সেই ফুল দুটা লৈ লৈছোঁ আৰু এতিয়া আমি যাম ঘৰ বিকজ লাহেকৈ আন্ধাৰো হৈ আহিছে আৰু পূৰা ঠাণ্ডা হৈ আছে মই মানে শ্বল টল একো নোলোৱাকৈ আহি গ'লোঁ এনেকৈ ফটো তুলিবলৈ বুলি তো সেয়াই আৰু বেছি ষ্টাইল মাৰিলে যিহেতু নহ'ব তো সেয়ে আমি এতিয়া জল্দি ঘৰ যাওঁ আৰু গাইজ আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টো আজি ফাৰ্ষ্ট টাইম চাই আছে তেন্তে প্লিজ মোৰ ভিডিঅ'টো লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগত থকা ন'টিফিকেশ্যন বেলটো অন কৰি ল'ব ছ' ডেট নেক্সট মই যেতিয়া ভিডিঅ' আপলোড কৰোঁ ইউ গেট ন'টিফাইড এণ্ড বি দ্য ফাৰ্ষ্ট ওৱান টু ৱাচ মাই ভিডিঅ' ছ' য়েছ গাইজ মই আকৌ আহিম বহুত জল্দি মোৰ নেক্সট ব্লগটো লৈ ছ' টিল দেন ষ্টে টিউন এণ্ড ষ্টে ছেফ বাই বাই